Rits Time with the headlines. Kerala Kochikudot Hukurbare Hongotito Hoy Ek Biman Durghotona. E Durghotonatut Nihoto Hoise Beach John Luke Anhate Bimankhonot Asile Echo Ekano Bojon Luke. E Hondorbot Pradhan Mantri Narendra Modiye Jabotiyo Byabostha Grohon Kora Ashwas Dise Kerala Baki. বিগত 24 ঘণ্টাত দেখত নতুনকৈ করোনাত আক্রান্ত হৈছে 61537 গৰাকী লোক এই সময়খিনিত 933 গৰাকী করোনা ৰোগীৰ মৃত্যু হৈছে করোনা ভাইৰাসৰ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য ৰাখি হুজাই জিলা প্ৰশাসনে আজিৰে পৰা 12 তাৰিখলৈ দিছে লকডাউন ৰেলৱে কৰ্মচাৰী স্বাস্থ্যকৰ্মী পৌৰ সাফাই কৰ্মী লগতে প্ৰায় শতাধিক লোকে করোনাত আক্রান্ত হোৱাৰ কাৰণে হুজাই প্ৰশাসনে লৈছে এই সিদ্ধান্ত রাজ্যত পুনৰ 2679 জনৰ দেহত ধৰা পৰিছে করোনা ভাইৰাছ ইয়াৰে 442 জন কামৰূপ মেট্ৰ 265 জন কামৰূপ গ্ৰাম্যৰ 250 জন কাছাৰৰ আৰু 172 জন নগাঁও ইয়াৰ লগে লগে করোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা 55496 জনলৈ বৃদ্ধি পালে সুস্থ হৈ উঠিছে 37224 জন আৰু মৃত্যু হৈছে 132 জনৰ কটন উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন ঘোষণা কৰা হৈছে 10 আগষ্টত বিজ্ঞান শাখা আৰু 11 আগষ্টত কলা শাখাৰ নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বিশ্বনাথ জিলাৰ তথা উত্তৰ জামুগুৰি নিকটৱৰ্তী ইটাখোলাৰ সমীপত অৱস্থিত শান্তিপুৰ গাঁৱত পানীৰ পৰা উদ্ধাৰ কৰা হৈছে এটা খুগৰি পহু পহুটো বানপানীৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই আহি ওখ ঠাই বিচাৰি গাঁৱত প্ৰৱেশ কৰিছিলে অৱশ্যে পিছত বনকৰ্মীয়ে আহি পহুটো লৈ যায় দেশৰ সেনা প্ৰধান জেনেৰেল এম এম নৰভানুৱে দুদিনীয়া ভ্ৰমণসূচীৰে শুকুৰবাৰে উপস্থিত হয় তেজপুৰত নৰভানুৱে কয় যে ৰাষ্ট্ৰৰ অখণ্ডতা সুৰক্ষিত ৰাখিবলৈ ভাৰতীয় সেনাৰ সকলো প্ৰচেষ্টা অব্যাহত ৰখাৰ লগতে সকলো সময়তে অধিক সতৰ্কতা আৰু পেচাদাৰীভাৱে সেনাই সেৱা আগবঢ়াই আহিছে সুশান্ত সিঙৰ মৃত্যুৰ ঘটনা সন্দৰ্ভত আজি সিদ্ধাৰ্থ পিথানীক জেৰা কৰিব তদন্তকাৰী সংস্থাই উল্লেখযোগ্য যে সুশান্তৰ অতি ঘনিষ্ঠ বন্ধুৰ ভিতৰত সিদ্ধাৰ্থ পিথানীও অন্যতম ক্ৰিকেট প্ৰেমীসকলৰ বাবে এটা ভাল খবৰ 2021ৰ পুৰুষ টি টুৱেণ্টি বিশ্বকাপ অনুষ্ঠিত হ'ব ভাৰতত আই চি চিয়ে আনুষ্ঠানিকভাৱে সদৰি কৰিছে এই তথ্য